নমস্কাৰ বন্ধু বান্ধৱীসকল, মই মেৰি কোঁৱৰে অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আৰু আৰম্ভ কৰিবলৈ লৈছোঁ আজি মোৰ ব্লগটো। অথনিৰ পৰা মই আৰম্ভ কৰিমকৈ আৰম্ভ কৰিব পৰাই নাছিলোঁ, কাম বন আছিলে যিহেতু আৰু ঘৰটো মুচিবলৈ আছেই বৰ্তমান। তাৰ আগতে ভাবিলোঁ মই আৰম্ভ কৰি লওঁ আৰু আজি ৰ'দো বহুত দিছে আৰু আজি তেনেকৈ ঘৰত কিনো কৰি থাকোঁ তাকে আকৌ অকণমান দেখাবলৈ লৈছোঁ। আৰু সেইফালে আমাৰ এজনে তাত গাড়ীয়ে লোড কৰি আছে জাতিলাও। ব'লকচোন তেতিয়াহ'লে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু যদি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব। চুলিখিনি ধুই আহিছিলোঁ, ইমান গৰমত চুলিখিনি মেলি থকাটো সম্ভৱ নহয়, গতিকে মই চুলিখিনি বান্ধি লওঁ আৰু দেখাই আছোঁ আপোনালোকক। আৰু এয়া লাও লোড কৰি আছে ভাইটি, দেউতা আৰু আমাৰজনে এইখিনি লাও। দেখিছেনে এইবিলাক লাও 120টা ওলাইছে লাও এইবাৰ আৰু ৰ'দ ইমান দিছে। আৰু সেইফালে আমাৰজনে ছাতি এটা লৈ লোড কৰি আছে ৰ'দক। ৰ'দৰ ইমানে কোপ বাঢ়িছে, ছাতি লৈ ল'ব লগা হৈছে। আৰু ইমান গৰমত ৰ'দত এইফালে কঁঠাল এটা উলিয়াই বহি লৈছে এইজনে, এতিয়া আহি খাব হেনো কঁঠাল। দেখিছেনে কঁঠাল খাই লৈ গুচি নগ'লেহে ৰক্ষা। আৰু মই এয়া ভিতৰৰ পালোহি, মুচিবলৈ বুলি টিংটো থৈ গৈছিলোঁ, এতিয়া ঘৰটো মই মুচিম। ল'ৰাটো মায়ে লৈ গৈছে, নহ'লে ৰাতিপুৱা সময় মই আজৰিয়ে নাপাওঁ মুচিবৰ কাৰণে। এতিয়া যদি এই দুপৰীয়া সময়ত কোনো নথকা সময়তে মই পটাপট মুচি ল'ব লাগিব, নহ'লে আকৌ আহি সোমাই দিবহি। আৰু মই মুচি লওঁ, তাৰপৰা আকৌ দেখাই আছোঁ। মুচি হৈ গ'ল, এতিয়া মোৰ এটা কাম আছে। কামটো ইমান গৰমত কৰিবলৈ মন নাযায়, তথাপিতো কৰিব লাগিব কাৰণ মই দেখাই আছোঁ। এয়া এয়া মেখেলা, মোক মেখেলা চিলাবলৈ দিছিলে ওচৰৰ খুৰী এগৰাকী। মই ভালকৈ দেখাম বাৰু, ইমান ধুনীয়া মেখেলা বৈছে চাওক, নিজৰ হাতে বোৱা মেখেলা, এইবোৰ দেখিছেনে। এতিয়া মোক দিয়া আজি দুসপ্তাহমানেই হ'ল, মোক চিলাবলৈ কৈছিলে, মই চিলাব পৰা নাই, এদিন আহিয়ে গ'লহি, চিলোৱা নাই ঘৰত কাম বন ইটো সিটো কৰি থকাৰ কাৰণে। এয়া তিনিখন মেখেলা দি থৈ গৈছে, আজি আকৌ ফোন কৰিছিলে চিলাব লাগে হেনো সোনকালে, সেইকাৰণে ভাবিছোঁ এতিয়া মই মেখেলাখন চিলাওঁ। আৰু এনেকেই ঘৰত ইটো সিটো কি কাম কৰোঁ সকলোবোৰ দেখাই যাম। তেতিয়াহ'লে মই এতিয়া মেখেলা চিলাওঁ, আপোনালোকে চাই থাকক। ৰঙা বুলি বিচাৰিছিলোঁ, ৰঙা বুলি নাই, এইখন মোৰ কিন্তু চিলাবলৈ মন আছিলে, ভালদৰে চিলাই চাবলৈ মন আছিলে। এতিয়া এইটো ক'লা বুলিটো আছে, এইটো কাৰণে মই এইকেইখন মেখেলাকে চিলাব লাগিব, এখন পাছত কেতিয়াবা চিলাম আনি। এয়াহে চিলাব লওঁতে আকৌ ল'ৰা আহি দিয়ে দিলেহি, এতিয়া আকৌ অলপ সময় ইয়াৰ লগত ৰৈ দিব লাগিব, তাৰপিছত আকৌ চিলাম। হেল্ল' এভৰিৱান, আৰু মই এইজোপা দেখিছেনে, এইজোপাৰ তলত আছোঁহি, মানে মই এইজোপাৰ পৰা আজি পাত ছিঙি নিম শেৱালি ফুলৰ। শেৱালি ফুলৰ পাত আপোনালোকে কেতিয়াবা খাইছেনে,
আৰু যদি খোৱা নাই মই কেনেকৈ খাওঁ চাব, বহুত ধুনীয়া হয় খাবলৈ, আপোনালোকে খাই চাব মই দেখুৱাই দিয়া ধৰণে। তেতিয়াহ'লে বলকচোন আমি পাত ছিঙো আৰু কেনেকৈ মই খাওঁ দেখাই দিম, আপোনালোকেও খাব পাৰিব। শেৱালি ফুলৰ বহুত বুঢ়া নহয়, এনেকুৱা কোমলীয়া অলপ কোমল কোমল হৈ থকা পাত ছিঙি ল'ব, বেছি বুঢ়া হ'লে বেয়া হয়। সেয়া মই ছিঙা নিচিনাকৈ আপোনালোকে এনেকৈ খাবচোন, বহুত ভাল হয় খাবলৈ। এনেইতো এইবিলাক খাবই নোৱাৰি, পাত কিমান তিতা, কিন্তু মই যেনেকৈ খাওঁ সেইটো চোৱাৰ পিছত আপোনালোকে যদি খাবলৈ ট্ৰাই কৰে তেতিয়াহ'লে নিশ্চয় ভাল পাব বুলিয়ে মই ভাবোঁ, আপোনালোকে খাই ভাল পাব। গতিকে মই ছিঙি লওঁ আৰু এয়া মই লৈ ল'লোঁ কণীকেইটা ভাঙি, আমি যেনেকৈ অমলেট খাওঁ ঠিক তেনেকৈ ভাঙি লৈ নিমখ হালধি সকলো যোগ কৰি ল'বলৈ হ'ল। আৰু পাৰিলে আপোনালোকে যদি জ্বলা খাওঁ বুলি ভাবে ৰেড চিলি অকণমান দি ল'ব, মই দি লৈছোঁ। আৰু পাতকেইখিলা মই এতিয়া তাত দি ধুনীয়াকৈ উঠাই ল'ম। ইয়াত দেখিছেনে মই পাতকেইখিলা তেনেকৈ দি দিছোঁ। আৰু পিঁয়াজটো মই এইকাৰণে দিছোঁ কাৰণ মই আকৌ বাকী থকাখিনি অমলেট বনাই পেলাম, সেইকাৰণে মই পিঁয়াজ তাত দি লৈছিলোঁ। আৰু এনেকৈয়ে চাওক, এইফালে মই তেৱা গৰম কৰি ৰাখিছোঁ আৰু তাত মই এতিয়া মিঠাতেল দি দিম। আপোনালোকে কিন্তু মিঠাতেল নিদি ৰিফাইন তেলো দিব পাৰে কাৰণ মিঠাতেলটো অলপ বেছিকৈ খায়, ৰিফাইন তেল দিলে কমকৈ খাব, নহ'লে তেলটো বেছি খৰচ হৈ যাব। আপোনালোকে আৰু এনেকৈয়ে পাতখিলা দি মই ইফালে সিফালে লৰাই হৈ যাব এতিয়া। আৰু এয়া খাবলৈ কিন্তু বহুত ভাল হয়, আপোনালোকে ঘৰত কৰি খাবচোন। ইয়াৰ যিটো তিতা ভাৱ সেইটো অকণো নাথাকে, এনেকৈ কণীৰ লগত মিক্স কৰি খালে আপোনালোকে খাব পাৰিব। আৰু ভাত খোৱা মানে গৰম গৰম হৈ থাকোঁতে খাব লাগে, তেতিয়া খাবলৈ বেছি সোৱাদ হয়, ঠাণ্ডা হৈ গ'লে অলপমান খাবলৈ বেয়া, সেইকাৰণে আপোনালোকে ধুনীয়াকৈ গৰমে গৰমে খাব। আৰু এতিয়া আবেলি সময়ত চৰবত বনাওঁ, মালিকক দি পঠিয়াব লাগিব চৰবত, তেওঁ গাড়ীত যাবলৈ সময় হৈছে ফেক্টৰী, গতিকে মই চৰবত বনাই লওঁ আৰু আপোনালোকেও চাই থাকিব। আৰু আমাৰ ঘৰত থকা আসাম ট্ৰেক্টৰ তিনিখন আছে, মই দেখাম। তাৰ আগতে মই এয়া টঙিৰ পৰা মাছ আছে নি চাই লওঁ। মাছজনী গুচি গ'ল চে। আৰু এইফালে দুখন আছে আসাম ট্ৰেক্টৰ, আৰু এইফালে এনেই অলপ জমাইছোঁ আৰু দেই।
অলপ পানী দিব লাগিব এতিয়া ফুলত পানী দি ল'ম আৰু এয়া লাও পুলি মায়ে পচাইছে আকৌ এয়া মই পানী দিব লাগিব শুকাই গৈছে ৰ'দৰ কাৰণে আৰু এইজোপা আনিছিলোঁ মই মা ঘৰৰ পৰা পাৰিজাত ফুল হয় পাৰিজাত ফুল আৰু এইবোৰ ফুলবোৰ বহুত দিন আপডাল কৰিব নোৱাৰা কাৰণে ফুলবোৰ শুকাই গৈছে আৰু সন্ধিয়া হৈ আহিছে এয়া আমাৰ শাহুমাই গৰু বান্ধিছে আপোনালোকে চাওক নহ'লে মোকতো কোনোদিন মানে কি মই এনেকৈ কেমেৰা কৰিবলৈ বুলি মুখখন পাতি নিদিয়ে গতিকে আপোনালোকক আজি ইয়াতে দেখাই দিছোঁ এয়া হৈছে আমাৰ মা হাই এভৰিওৱান এতিয়া সময় 6টা বাজি গ'ল আৰু মই ঘৰৰ সকলো কাম বন কৰি আজৰি হৈ গা পা ধুই আহিলোঁ আৰু আমাৰ অ' কি খাই যাচি আমাৰ শুনো ধুলে গা ধুলোঁ ন গা ধুলোঁ কৈ দিওঁ আমাৰ শুনো কৈ দিওঁ অ' মই নে নেখাওঁ আৰু আপোনালোকে দেখিলে মোৰ আজি ব্যস্ততা এনেকৈ অ' কি আৰু আপোনালোকে যদি মোৰ এই ভিডিঅ'টো চাই আজি ভাল পালে কি নাই নাই নকওঁ অঁ নকওঁ ক'বলৈ নিদিয়ে আপোনালোকে যদি মোৰ এই ভিডিঅ'টো চাই আজি ভাল পালে তেতিয়াহ'লে প্লিজ এটা লাইক কৰি দিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব যদিহে মোক প্ৰয়োজনীয় বুলি ভাবে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব থাকিব আৰু আজিলৈ আহোঁ অ' কি বাই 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 কৈ দিয়ে এইফালে বাই বাই কৈ দিওঁ বাই বাই কৈ দিয়া শুনো কৈ দিয়া